আরে ইমান দাদাগিরি ইমান অসভ্য কিহর আপনি সাবলে আরম্ভ করেছে বিশেষ সম্প্রচার মাইকের প্রান্ত ঠিক আছে কতহে উঠছো আপনি গম পায় উড়ন সেতুখন মুকলি হব আজি ভাল খবৰ কিন্তু তাৰ মাজত সেই 2:42 ৰাতিপুৱাৰ সময় আপুনি দেখিছে কিমান দৌৰা দৌৰি লাগিছে তিনিদিন আগত কৰাৰ কথা তাৰ পিছত কৰাৰ কথা মুখ্যমন্ত্ৰী আগুৱাই আগুৱাই আনি কিমান প্ৰেছাৰ দিছে এইখিনি মানুহক যে দিনে ৰাতি তেওঁলোক শুবলৈ সময় পোৱা নাই ইমান কষ্ট কৰিবলগা হৈছে দিনে ৰাতিয়ে আৰু সেইসকল মানুহক ৰাতি গৈ একাংশই নিজকে সাংবাদিক বুলি এজনে এজনে নিজকে অভিনেতা বুলি কৈ মাৰধৰ কৰিবলৈ ধৰিছে কিন্তু উঠি আহি তাৰপিছত আমি ঠিকে আছে কতোহে উঠছো অসভ্যালিৰ উদ্ভণ্ডালিৰ এটা সীমা নিশ্চয় থাকিব লাগে কথাখিনি কবলৈ বেয়া লগা কিন্তু কব লগা হৈছে কিমান কষ্ট পাইছে আপুনি ইমান দিন এই আঢ়ৈটা বছৰ দুবছৰ চাৰি মাহ আপোনাক পৰিসংখ্যা হিচাপত সুন্দৰকৈ জনাবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়ত কিন্তু এই প্ৰায় আঢ়ৈটা বছৰ কিমান দুখ কষ্ট আপুনি সহিব লগা হৈছে আপোনাৰ নিশ্চয় মনত আছে আৰম্ভণিত যেতিয়া ডিভাইডাৰবোৰ মাজেৰে কাটি থকা হৈছিল সকলোফালে ডাঙৰ ডাঙৰ বোল্ডাৰ পৰিছিল মাজে মাজে গাঁত মাজে মাজে সেয়া তাত ওপৰৰ পৰা বস্তু খহি পৰা কোনোবা সময়ত পানী পৰা কিমান এক অশান্তিৰ মাজেৰে ৰাজ্যবাসী ইয়াত পাৰ কৰিছে মহানগৰবাসীকে অকল ক'ব নোৱাৰি ৰাজ্যবাসী আহে ইয়াত কিমান কষ্ট পায় গুৱাহাটীলৈ আৰু নাহোঁ সেই গানটো বহু সময়ত ভাইৰেল হৈছে মিম ভাইৰেল হৈছে যে গুৱাহাটীক আৰু কেথানাও নাযাওঁ গুৱাহাটীক নমস্কাৰ সেইবোৰ বস্তু ভাইৰেল হৈছে মানুহে যদি জীৱনত আগবাঢ়ি যাব লগা হয় তেতিয়াহ'লে মালিগাঁৱৰে নাহিব বুলি মিমো ওলাইছে এই জ্বালা ৰাজ্যবাসীয়ে পাইছে আৰু সেই জ্বালা চৰকাৰেও বুজিছে সেই জ্বালা প্ৰত্যেকে বুজিছে আপুনি ৰাতি 11টা বজালৈ যদি যাব লগা হয় তেতিয়াহ'লে সেই 3 নম্বৰ গেটেদি আপুনি ভিতৰেদি গৈ সেই পাণ্ডু হৈ লাহে লাহে গৈ গৈ য'ত যিটো গৈ পাওঁতে আপোনাৰ 5 মিনিট লাগে সেয়া আপুনি 1 ঘণ্টালৈকে পাৰ কৰিছে আমি প্ৰত্যেকেই সেই অভিজ্ঞতাৰে পাৰ হৈছোঁ সেইখিনি কষ্টৰে পাৰ হৈছোঁ আৰু সেইখিনি কথা চৰকাৰে বুজিছে গতিকে এমাহ পিছত হ'বলগা উড়ন সেতুখন ততাতৈয়াকৈ তেওঁলোকে এমাহ আগত মুকলি কৰি দিয়াৰ কাৰণে চিন্তা চৰ্চা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এমাহৰ আৰু 4 দিন থকাৰ সময়ত তেওঁ লগে লগে কৈছে যে নহয় নহয় 30 তাৰিখেই মুকলি কৰিম আৰু সোনকালে কাম কৰক বুলি কৈছে সকলোৱে দিনে ৰাতিয়ে কাম কৰিছে আৰু তেওঁলোকৰ খোৱা খোৱা সকলোকে কৈছে ৰাইজৰ স্বাৰ্থত তেওঁলোকো কাম কৰি আছে কিন্তু সেইসকলক আপুনি ভিতৰলৈ গৈ যদি কোনোবা সময়ত আপুনি সাংবাদিকে হওক বা আৰু কোনোবা ডাঙৰ মানুহ হওক আপুনি গৈ সেই 2:30 বজাত 2:42 আজি মুকলি হ'ব সেই ৰাতিৰ সময়ত 2:42 পৰা 3 বজাৰ সেই সময়খিনি আনুমানিক আপুনি যদি ক'ব পৰা যায় সেই ঠিক দুকমোকালি পোৱাৰ সময় সেনেকুৱা সময়ত গৈ মাৰধৰ কৰিছে ইঞ্জিনিয়াৰক মাৰিছে য'ত লাইনমেনগৰাকী আছে তেখেতক মাৰধৰ কৰিছে এইবোৰ কথা কেনেকৈ গ্ৰহণযোগ্য হ'ব পাৰে কওকচোন কিন্তু উঠি আহি তাৰপিছত আমি ঠিকে আছে কতোহে উঠছো কিবা অসুবিধা কৰিছো কি নাজানো কিন্তু যিকেইজন ল'ৰা আছে গোটেইকেইজনে মদ খাই আছে মদ্যপান কৰি আহিছে তাৰপিছত ফৰ্চফুলি আমাৰ এটা চাপৰ ধাক্কা মাৰিলে পিছত গম পালো যে গোটেইকেইজনে মদ খাই আছে অভিনেতা বুলি নিজকে পৰিচয় দিছে এজন নামটো মই নাজানো কি কিবা আৰু এটা নিউজ পৰ্টেলো আছে কিবা ৰিপৰ্টাৰ্ছ অসম আছে তাতে ৰিপৰ্টাৰ আছে বুলি কৈছে আৰু গোটেইকেইজনে কিন্তু একদম ফুল ড্ৰাং অভাৰ ড্ৰাং কৰি আহিছে তেওঁলোকে সুৰা সেৱন কৰি আহিছিল কথাখিনি ক'বলৈ বেয়া লাগে যে নিজকে সাংবাদিক বুলি কৈছে পৰিচয় দিছে এগৰাকী অভিনেতা বুলি কৈছে আগশাৰীৰ কাম কৰা তেওঁলোক ব্যক্তি কিন্তু টেটুৰ গুৰিলৈকে গেলি ইয়াত বীৰত্ব দেখুৱাবলৈ আহিছে বাৰু এইখিনি কথা বেছিকৈ পাতি থকাৰ আজি সময় নহয় ভাল খবৰ যিহেতু আছে কিন্তু ভাল খবৰৰ মাজত দুটামান কথা ক'ব লাগিব যে আপুনি কোনফালেহে যাব আজি ইমান জাম হ'ব আপুনিতো ভাবিছেই চাগে মুখ্যমন্ত্ৰীয়ে যিহেতু তাত মুকলি কৰিব কেনেকুৱা পৰিৱেশৰ সৃষ্টি হ'ব তলফালেৰে যাব পাৰিবনে নে ওপৰফালেৰে যোৱাৰে সুবিধা কৰি দিয়া হ'বনে নে আপুনি সেইফালেৰে যাবই নোৱাৰিব আজি গোটেইখিনি ডাটা আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ যে মহানগৰীত বিশেষ পথ নিৰ্দেশনা আজি জাৰি কৰা হৈছে আপুনি কোনফালেৰে যাব পাৰিব আৰম্ভণিতে আপুনি যদি সেই মুকলি অনুষ্ঠানলৈ আহিছে তেনেহ'লে আপোনাৰ গাড়ীখন বৰিপাৰাত পাৰ্কিং কৰিব লাগিব তাৰ পৰা আগলৈ আপোনাক আহিব নিদিয়ে এতিয়াই সেইখিনি কথা মনত ৰাখি থ'ব যে আপুনি পাৰ্কিং ক'ত কৰিব সোনকালে আহিলে সোনকালে পাৰ্কিং পাব অৱশ্যে পাৰ্কিঙৰ বহুত ঠাই আছে বৰিপাৰাত আপুনি কৰিব পাৰিব
জালুকবাৰী দি যদি আপুনি আহে বৰিপাৰা ব্ৰিজৰ তলেদি আপুনি আহিব লাগিব আৰু সেই ৰেল ষ্টেচন যে পাব আপুনি সেয়াও পাৰ হৈ আহিব তাৰপিছত আপুনি কামাখ্যা ষ্টেচন পাব গোহালা হৈ তাৰপাছত ভিতৰ ভিতৰে আপুনি আহিব লাগিব আপুনি ভৰলু পালে ভৰলুৰ পৰা মালিগাঁৱৰ 3 নম্বৰ গেটেৰে আপুনি ওলাই যাব পাৰিব আৰু চিটি বাছসমূহ জালুকবাৰীৰ বাইপাছ হৈ যাব লাগিব ৰটাৰী পইণ্ট বা হজ ভৱন হৈও আপোনালোকে তেতেলিয়াৰে যাব পাৰিব চিটি বাছত মালিগাঁৱৰ 3 নম্বৰ গেটৰ পৰা আপুনি আগবাঢ়িব নোৱাৰিব 3 নম্বৰ গেটৰ পৰা আপুনি সোমাই আহিব লাগিব আৰু যিসমূহ নিৰ্ধাৰিত পথ দিয়া হৈছে সেইফালেৰে আপুনি আহ যাহ কৰিব পাৰিব আৰু আপুনি দেখিছে যে ডে ছুপাৰ হওক এছ টি চি বাছ হওক প্ৰায় সেইফালেদি আহিবলৈ নিদিয়েই গতিকে সেয়াও এতিয়াও আজিও ব্যতিক্ৰম নহ'ব আপুনি সেই ক্ষেত্ৰত কৰিব পাৰে আপুনি খানাপাৰা হৈ এই যিটো হাইৱে আছে হাইৱে হৈ আপুনি আহিব পাৰে অৰ্থাৎ গড়চুক লখৰা হৈ আপুনি ডে ছুপাৰ বা এছ টি চি বাছসমূহ লৈ আহিব পাৰে বা সেইফালেৰে আপুনি আহ যাহ কৰিব পাৰে আজি আজিৰ ক্ষেত্ৰত বিশেষকৈ মালবাহী যান বাহন যোৱাত একেবাৰে নিষেধাজ্ঞা আছে বাণিজ্যিক বাহন মালবাহী বাহন এ টি ৰোড বি জি ৰোড হৈ কোনো কাৰণত যাব নোৱাৰিব আৰু এই আটাইখিনি কথা এটা টুইষ্ট হৈছে যে সেয়া দিনৰ 2 বজাৰ পৰা নিশা 8 বজালৈ বাহাল থাকিব 2 বজাৰ আগত যদি আপুনি আহে তেনেহ'লে সেনেধৰণৰ কোনো পথ নিৰ্দেশনা নাই আপুনি সিদ্ধাই আহক অৱশ্যে নতুন খনেৰে নহয় তলেৰে যেনেকৈ আগত আহিছিল তেনেকৈ আহক কোনো অসুবিধা নাই 2 বজাৰ লগে লগে আপোনাক তাত বাধা দি দিয়া হ'ব গতিকে 2 বজাৰ আগত যদি আপুনি যাত্ৰা কৰি আছে একদম নিশ্চিন্ত মনে আহক কিন্তু 2 বজাৰ পিছত যদি যাত্ৰা কৰে তেতিয়াহ'লে আপুনি কিন্তু এইখিনি কথা মানি চলক আৰু 8 বজালৈকে এইখিনি কথা মানি থাকিব লাগিব আৰু আটাইতকৈ ভাল তাৰ মাজৰ খবৰ এটা হৈছে যদি আপুনি এম্বুলেঞ্চত অহাৰ কথা বা আহি আছে বা কেনেধৰণৰ ইমাৰ্জেঞ্চি কামত আহি আছে চিন্তা নকৰিব আপোনাৰ কাৰণে বাতিল দিয়া হ'ব এম্বুলেঞ্চৰ কাৰণে বা যিকোনো জৰুৰীকালীন সেৱাৰ কাৰণে আপুনি তাত ৰৈ থাকিব নালাগে আপোনাক একদম মাজেৰে আপোনাক আহিবলৈ দিয়া হ'ব সেই ক্ষেত্ৰত নিষেধাজ্ঞা আঁতৰ কৰি দিয়া হ'ব এইকেইটা গুৰুত্বপূৰ্ণ কথা আজিৰ দিনটোত মালিগাঁও উৰণসেতুখনৰ সৈতে জড়িত হৈ থকা এইখন অৱশ্যে নীলাচল উৰণসেতু সেই বিষয়ে কৈছোঁ এইকাৰণে নীলাচল উৰণসেতু হ'ল আপুনি ইমান দিনে মালিগাঁও উৰণসেতু বুলি জানিছিল বা আমিও কৈ আছিলোঁ মালিগাঁও উৰণসেতু বুলি বা কাগজে পত্ৰই সকলোতে মালিগাঁও উৰণসেতু বুলি আহিছিল মুখ্যমন্ত্ৰীৰ সেই 7 ছেকেণ্ডৰ বাইকটোতো আমি কাটি কৰিছিলোঁ যে এইখন মালিগাঁও উৰণসেতুৱে আহিছিল কিন্তু এতিয়া আপুনি সলনি কৰিব লাগিব নামটো কওঁতে কাৰণ এতিয়াৰ পৰা আপুনি ইয়াক নীলাচল উৰণসেতু বুলি ক'ব লাগিব হয় আমি কালিলৈকে মালিগাঁও উৰণসেতু বুলিয়ে ভাবিছিলোঁ আৰু দেখুৱাইছিলোঁ আপোনাক ভিজুৱেলছো দেখুৱাইছোঁ চাওক মালিগাঁও উৰণসেতু বুলি লিখা আছে কিন্তু কি কৰিব ৰাতিৰ ভিতৰতে ফলকখন সলনি হ'ল আৰু সেইখন নীলাচল উৰণসেতু হৈ গ'ল আমাৰ নামটোক লৈ বৰ বিশেষ কথা নাই কিন্তু আমি ভাবিছিলোঁ মালিগাঁও উৰণসেতু হ'ব বুলি কিন্তু সেয়া সলনি কৰি নীলাচল উৰণসেতু হৈ গ'ল আমি আঁকোৱালি লৈছোঁ এতিয়াৰ পৰা আমি নীলাচল উৰণসেতু বুলি ক'ম এতিয়া হয়তো আপোনাৰ জানিবলৈ মন যাব যে এই উৰণসেতুখন আপুনি হয়তো জানিছে 420 কোটি টকা ব্যয় হৈছে 2.6 কিলোমিটাৰ দৈৰ্ঘ্য হৈছে সেইখিনি কথা আপুনি জানে অকণমান চাগে জানিবলৈ মন যাব কোনফালেৰে কেনেকৈ গৈছে কিমান দীঘল হৈছে কিমান প্ৰস্থ হৈছে 2 লেনযুক্ত 4 লেনযুক্ত সেইখিনি আপুনি জানে অকণমান নিখুঁতভাৱে ক'বলৈ চেষ্টা কৰে গতিকে চাই চাই ক'ম উৰণসেতুখন 4 লেনযুক্ত নীলাচলৰ উৰণসেতুখনৰ দৈৰ্ঘ্য হৈছে 2.065 কিলোমিটাৰ উৰণসেতুখনৰ প্ৰস্থ হৈছে 16.6 মিটাৰ পাণ্ডুঘাট ফিডাৰ পথলৈ সম্প্ৰসাৰিত বাহু অংশ হৈছে যিটো ভিতৰলৈ সোমাই গৈছে সেয়া 2 লেনযুক্ত তাত 4 লেন নাই পাণ্ডুঘাট ফিডাৰ পথলৈ যি সম্প্ৰসাৰিত হৈছে যি বাহুৰ অংশৰ দৈৰ্ঘ্য সেয়া 210 মিটাৰ অৰ্থাৎ তাৰ পৰা 210 মিটাৰলৈকে সেইখন আছে তললৈকে আছে 2 লেনযুক্ত আৰু প্ৰস্থ হৈছে 8 মিটাৰ আমি বহুত বেছি নহয় কিন্তু ধুনীয়াকৈ যাব পাৰি যিখন আমাৰ ইয়াত গণেশগুৰিত যিখন ফ্লাইঅভাৰ আছে তাতকৈ অকণমান ডাঙৰেই হ'ব 420 কোটি 15 লাখ টকা সম্পূৰ্ণ লাগিছে আমি প্ৰায় 420 কোটি বুলি কৈ আছোঁ কিন্তু 420 কোটি 15 লাখ টকা সম্পূৰ্ণ ব্যয় হৈছে আৰু এইখনৰ সময় আমি 2.5 বছৰ বুলি প্ৰায় কৈ আছোঁ সেয়া 2 বছৰ 4 মাহ লাগিছে সম্পূৰ্ণ অৱশ্যে 2.5 বছৰৰে টাৰ্গেট আছে মুখ্যমন্ত্ৰীয়ে আৰু খৰতকীয়া কৰিবলৈ দিছে আৰু তাৰপাছত এমাহ আগতে মুকলি কৰি আছে আৰু আপুনি যদি সেতুখন চাই তেতিয়াহ'লে ৰামধেনু আকৃতিৰ ঠিক ৰামধেনুৰ নিচিনা ধেনু ভেৰিয়া হৈছে আকৃতিটো আৰু সেতুখনৰ 3 আলিত আছে এটা পৃথিৱীৰ গোলক জংচনত আছে য'ত আপুনি পাণ্ডুলৈ সোমাই যোৱাৰ সেইখিনি ঠাইতে এটা জংচন আছে সেই জংচনটোত পৃথিৱীৰ গোলক আছে উন্মোচন এতিয়ালৈকে কৰা নাই কৰিব আৰু আটাইতকৈ ভাল খবৰটো হৈছে 7টা খুঁটা আছে সেই 7টা খুঁটাত বিপদসম্পন্ন প্ৰজাতিসমূহ বা দুষ্প্ৰাপ্য যিসমূহ প্ৰজাতি আছে জীৱজন্তু আটাইখিনি অংকন কৰা হৈছে অৰ্থাৎ আপুনি যেতিয়াই স্বাগতম জনাব আপোনাক মালিগাঁও উৰণসেতুৱে আপুনি আৰম্ভ কৰিব অসমৰ গোটেই সাংস্কৃতিক দিশসমূহ অসমৰ কিহৰ বাবে আমি বিখ্যাত অসমত আৰু কি পোৱা যায় কোনবোৰ দুষ্প্ৰাপ্য কোনবোৰ বিপদাপন্ন সেই জীৱ জন্তুসমূহ আপুনি চাবলৈ পাব কলাকৃষ্টিসমূহ আপুনি চাবলৈ পাব আপোনাক সুন্দৰকৈ স্বাগতম জনাব
আপোনাৰ চাগে নিশ্চয় আহোঁ আহোঁ লাগি আছে, আপুনি আহিব, আহিলেই নিশ্চয় দেখা পাব। আজি নিশাৰ পৰা মুখ্যমন্ত্ৰীগৰাকীয়ে উন্মোচন কৰাৰ পৰা, অৰ্থাৎ আপোনাক দেখুৱাইছে যে বেলুনচ আছে, ইমান ধুনীয়া ধুনীয়া বেলুনচ লগোৱা হৈছে, লাইটিঙৰ কাৰণে ৰেডি কৰিছে, সেইকাৰণে ইভিনিং কৰিছে, ৰাতি কৰিছে উন্মোচনৰ কাৰ্যটো, কাৰণ ইমান ধুনীয়া ধুনীয়া লাইটছ লগাইছে চাৰিওফালে যে ৰাতিৰ ভাগত আপুনি চাই থমকি ৰ'ব লাগিব, ইমান ধুনীয়া। গতিকে সেইসমূহ দৃশ্য চাবলৈ আপুনিও আহিব নিশ্চয়কৈ। আৰু উড়নক্ষেত্ৰ আজিৰ পৰা বহু বহু প্ৰতীক্ষিত, এইখন উড়নক্ষেত্ৰ মুকলি কৰা হ'ব, মুখ্যমন্ত্ৰীগৰাকীয়ে মুকলি কৰিব, সকলো ফালৰ পৰা সাজু হৈছে। ইতিমধ্যে আপুনি কোনফালে আহিব কোনফালে নাহিব সেইখিনি কথা আপোনাক জনাবলৈ চেষ্টা কৰিলোঁ। কোনবোৰত কিমান দীঘলীয়া হৈছে, কেইটা খুঁটা আছে, 60টা খুঁটাত কি কি অংকন কৰা হৈছে, সেই সকলোবোৰ আপুনি নিজেও আহি চাওক। আপোনাক ইতিমধ্যে এটা সম্যক ধাৰণাহে দিবলৈ চেষ্টা কৰিলোঁ, চকুৰে যি দেখে সেয়া অৱশ্যে আমি কৈ শেষ কৰিব নোৱাৰোঁ। এবাৰ চাওক, এবাৰ বুজক, এবাৰ অনুভৱ কৰক, আপোনাৰো বুকু গদগদ হৈ যাব। ৰাজ্যৰ এখন সৰ্ববৃহৎ উড়নক্ষেত্ৰ, সৰ্বদৈৰ্ঘ্যৰ উড়নক্ষেত্ৰ। আহক, আপুনি গুৱাহাটীলৈ আহক, আৰু যদি গুৱাহাটীতে আছে চাওক, পিকবোৰ নেপেলাব, সেয়া এটা বেয়া কথা যিটো প্ৰায় আমাৰ দেখিবলৈ পোৱা যায়। বহুদিনীয়া কষ্ট, মালিগাঁৱৰ সেই ঘৰ্মাক্ত আপোনাৰ দেহ, মালিগাঁৱত সেই এঘণ্টাৰ ঠাইত তিনি ঘণ্টা লগা বছৰ গালি শুনা, বিভিন্ন সময়ত আপুনি ঘৰত গালি শুনা, সেইফালেৰে আহিবলৈ আৰু মন নোযোৱা, বাৰম্বাৰ চাইলেঞ্চাৰত ভৰি লাগি গৰম লাগি যোৱা, গাড়ীত বহি বহি বিতৃষ্ণা জন্মা, এই সকলোবোৰ শেষ হ'বলৈ আৰু কেইটামান মুহূৰ্ত, ভাল পাব আপুনি আহিব। আৰু সেয়া আছিল আপোনাক গোটেইখিনি আপডেট জনাবলৈ চেষ্টা কৰিলোঁ, আৰু বিদায় ল'ম মই কৃপাঞ্জলি মুহূৰ্তত।